আৰু সকলোৱে বিচাৰি থকা ভিডিঅ'টো আজি লৈ আহিলোঁ স্কিন পেইণ্টিং। স্কিন পেইণ্টিং কৰোঁতে সাৱধানতা কি ল'ব লাগে আৰু ডবল স্কিন কেনেকৈ থাকিব লাগে আৰু কিমান সময় প্ৰয়োজন হয় সকলোখিনি সবিশেষ দেখুৱাম আৰু কালাৰ কেনেকৈ মিলাব লাগে। তেতিয়াহ'লে চাই থাককচোন সম্পূৰ্ণ ভিডিঅ'। वेलकम बैक टू माय चैनल। आज आपनालोकर ओसरले লৈ আহিছো स्किन पेइंटिंगर ভিডিও আৰু আগতে মই এনেকুৱা কাপোৰ মানে স্কিন পেইন্টিংৰ কাপোৰ কৰা নাই। আপোনালোকক আজি ফাৰ্স্ট দেখুৱাম আৰু মই প্ৰথম কৰিবলৈ লৈছো। ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো, যি সকলে নাজানে সেই সকলৰ বাবে সুবিধা হ'ব আৰু বহুতে আজিকালি একদম মানে স্কিনৰ কাপোৰবোৰ ওলাই আছে স্কিন পেইন্টিংৰ। আৰু এইখন স্কিন হয় আৰু স্কিনখনৰ কেইবাটাও ডিজাইন আছে দেখিছে আৰু বাকি কিটা কেনেকৈ লুকুৱাব লাগে বা স্কিনখন কেনেকৈ ৰাখিব লাগে আপোনালোকক সকলোখিনি দেখুৱাম। আৰু এয়া হৈছে ৰিডিউসাৰ আৰু এডাল হৈছে ব্ৰাছ, এয়া কালাৰ আৰু এটো এটা টেপ লাগিব স্কিনখনত ভালকে মাৰি লবলৈ। আপোনালোকে সম্পূৰ্ণ ভিডিও চাব তেতিয়া গম পাব আৰু ভিডিওটো স্কিপ নকৰিব। তেতিয়াহ'লে বলক আজি ভিডিওটো মাজলৈ আগবাঢ়ো। এতিয়া মই এয়া কাগজ দি ল'ম, এইদৰে কাগজ দি ঢাকি ল'ব লাগিব। যেটো ডিজাইন কৰে সেই ডিজাইনটো উলিয়াই ল'ব লাগে। এই ডিজাইনটো এতিয়া মই কৰিম, সেইবাবে এই ডিজাইনটো উলিয়াই লৈছো আৰু বাকিকিটা ডিজাইন মই ঢাকি ল'ম কাগজেৰে এইদৰে। আৰু টেপটো মাৰি ল'লে ফ্ৰেমটো ভাল হৈ থাকে আৰু আমি যেহেতু ডবল স্কিন ইউজ কৰিছো সেইবাবে আমি এইদৰে টেপটো মাৰি ল'ব লাগিব। তেতিয়া আমি যেটো ফুল ডিজাইন কৰিম কাপোৰত সেই ডিজাইনটো ৰখিব আৰু বাকিকিটা ঢাকি দিব লাগিব। এইদৰে ভালকে টেপটো মাৰি ল'ব লাগিব। এতিয়া আমাৰ ইয়াৰ এটো সাইডে মাৰি হৈছে, মই ফ্ৰেমটোতো মাৰিম কিন্তু বেক সাইডটোত মাৰি ল'ব লাগিব। আৰু এটো সাইডে মই একে ধৰণে কাগজ দি লম, এইদৰে কাগজ দি লম। চাব যাতে ফুলটো ঢাক খাই নাযায়। আৰু এয়া সুন্দৰকৈ দেখিছেনে, যেটো ডিজাইন কৰিম সেইটো উলিয়াইছো আৰু বাকিখিনি এয়া ধুনীয়াকৈ সাইডটো লগাই লৈছো আৰু এয়া বেক সাইডেও এতিয়া মই এই ডিজাইনটো কৰিম। এইদৰে আপোনালোকে লগাই ল'ব। আৰু কালাৰটো হৈছে ৰোলেক্স আৰু এতিয়া নতুন হৈ আছে যেহেতু খুলাই নাই মই, এতিয়া খুলিবলৈ লৈছো। আৰু এয়া ব্লেক কালাৰ এটা বাতি লৈছো আৰু চামুচে দি অকমান কালাৰ উলিয়াই দিছো। এই দেখিছে বেছিকৈ নুলিয়াও মই। যিখিনি কালাৰ আপোনালোকে ইউজ কৰিব সেইখিনি উলিয়াই লোৱাৰ পাছত টেমাৰ খপটো ভালদৰে মাৰি থ'ব, মেলি নথ'ব নহ'লে শুকাই যোৱা চান্স থাকে। এইদৰে মাৰি থাকিলে বহুত দিন ভাল হৈ থাকে। এতিয়া কালাৰটো চাব লাগিব, ডাঠ নে পাতল হৈ আছে, অলপমান ডাঠ নিচিনা হৈ আছে। সেইবাবে মই এতিয়া ইয়াত মই ৰিডিউসাৰ দি লৈছো। আৰু এযোৰ কাপোৰত কৰিবলৈ কালাৰ বেছিকৈ লাগিব কিন্তু মই অকমান উলিয়াই লৈছো, আধা চামুচমান উলিয়াই লৈছো। ফাৰ্ষ্টতে মই স্কিনখনক কৰি চাম, তাৰ পাছতহে মই কাপোৰযোৰত যিখিনি কালাৰ লাগে সেইখিনি উলিয়াই ল'ম। আৰু 2 চামুচ যদি কালাৰ লয় আপোনালোকে 1 চামুচ ৰিডিউসাৰ দিব লাগে। আৰু কালাৰটো চাই ল'ব, যদি ডাঠ বা পাতল, ডাঠ হৈ থাকিলে তেতিয়া ৰিডিউসাৰ মিলাব লাগে, যদি পাতল হৈ থাকে নালাগে। আৰু এনেকুৱা ধৰণৰ হ'ব লাগিব চাওক। এয়া এতিয়া মই ফাৰ্ষ্টতে বেলেগ এটা কাপোৰত কৰি চাম, তাৰ পাছতহে কাপোৰযোৰত কৰিম। এতিয়া মই এখন পুৰণা বেড কভাৰ পাৰি লৈছো ইয়াৰ তলত, আপোনালোকে কাগজো পাৰি ল'ব পাৰে। এতিয়া মই এখন মেখেলা লৈছো আৰু ফাৰ্ষ্টতে মই মেখেলাখনত কৰিম। আৰু কাপোৰটো ইস্ত্ৰি কৰি ল'লে ভাল হয় কিন্তু মোৰ কাপোৰটো ফিটে হৈ আছে সেইবাবে মই ইস্ত্ৰি কৰা নাই। আৰু কমালকে ৰাখি ল'ব এইদৰে। এতিয়া মই পুৰণা কাপোৰ এখনত কৰি চাম ফাৰ্ষ্টতে আৰু এইদৰে স্কিনখন ৰাখি ল'লো। এয়া অকণমান কালাৰ দিছো আৰু এয়া অকণমান কালাৰ দি স্কিনখন হেঁচা মাৰি ধৰি থাকিব আৰু ব্ৰাছডালৰ সহায়ে ফুলটো এইকণ জেগাত লাগা নাই সেইবাবে মই আকৌ এবাৰ কৰি চাম। আৰু প্ৰথমতে এইদৰে বেলেগ কাপোৰত কৰি চাব লাগে কাৰণ ভালকৈ নবহিবও পাৰে। এয়া মই অলপমান নবহা দেখি আকৌ কৰি চাইছোঁ। মই মেইন কাপোৰযোৰত কৰিমহে আৰু এয়া ভালকৈ বহিছে দেখিছেনে। এতিয়া ভালকৈ বহা দেখি মই কাপোৰযোৰত কৰিবলৈ লৈছোঁ এয়া। আৰু ব্ৰাছডালে এইদৰে হেঁচি হেঁচি
খহাই থাকিব লাগে আৰু ফ্ৰেমটো ধৰি থাকিব আৰু লাহেকৈ উঠাই আনিব অলপমান খহাই দিলেই উঠি যায় ফুলটো এয়া চাওক অতি সুন্দৰকৈ উঠিছে নহয়নে বাৰু আৰু অতি কম সময়ৰ ভিতৰতে বনাব পাৰি কিন্তু ইমান সহজো নহয় মই চাদৰখনো কৰি শেষ কৰিলোঁ এযোৰ কাপোৰ আৰু দেখাত যিমান সহজ দেখি সিমান সহজো নহয় বাৰু অলপ কষ্ট কৰিব লগা হয়ে আৰু এতিয়া বেলেগ এযোৰ কাপ ডিজাইন মানে বেলেগ এটা ডিজাইন কৰিবলৈ লৈছোঁ আৰু মই আগৰ ডিজাইনটো ঢাকি ল'লোঁ টেপ মাৰি আকৌ এইটো বেলেগ এটা ডিজাইন লৈছোঁ এয়া চাওক বেলেগ এটা ডিজাইন কৰি দেখুৱাইছোঁ আপোনালোকক আৰু চাওকচোন ইমান সুন্দৰভাৱে উঠিছে আৰু কাপোৰযোৰ প্ৰথমতে আপোনালোকে মাপ কৰি ল'ব তেতিয়া ধুনীয়াকৈ জেগাই জেগাই বহুৱাই দিলেই হয় আৰু বেছি লাহে লাহেও কৰিব নোৱাৰি কামটো স্পীডত কৰিব লাগে নহ'লে ৰংখিনি শুকাই যায় আৰু আপোনালোকে ফেন ইউজ নকৰিব ফেন অফ কৰি ল'ব আৰু এতিয়া ঠাণ্ডা দিন আহিছে যিহেতু ফেন ইমান ইউজ কৰিবই নালাগে আৰু এয়া চাওক এই চাদৰখনো হৈ গ'ল মুকৰি এইটো কালাৰৰ এযোৰ ছেট বনালোঁ এইটো ডিজাইনত আৰু সেইটো একেটা ডিজাইনৰ আকৌ এযোৰ কাপোৰ বনালোঁ এইযোৰ চাওক আৰু আপোনালোকক একেটা ডিজাইনে আৰু কৰি দেখুওৱা নাই সেইবাবে এতিয়া লৈছোঁ বেলেগ এটা ডিজাইন মই যিটো ডিজাইন কৰিছোঁ সেইটো ঢাকি আকৌ বেলেগ এটা ডিজাইন উলিয়াই লওঁ আপোনালোকে সেইদৰে কৰিব মই বাৰে বাৰে দেখুৱাই থকা নাই আপোনালোকক একেটা প্ৰচেছ হয় আৰু এয়া চাওক কিমান সুন্দৰ ডিজাইন এইটো আৰু চাব যাতে আপোনালোকৰ কালাৰটো কাপোৰযোৰত লাগি নাযায় আমি ইপাহ ফুলৰ পৰা সিপাহ ফুললৈ যেতিয়া ফ্ৰেমটো নিওঁ তেতিয়া লাগি যোৱা চান্স থাকে আপোনালোকে সাৱধান নিজেই হ'ব লাগিব আৰু নিজে আইডিয়া কৰি বহুৱাব লাগিব কোনখিনি জেগাত ফুলটো বহিলে ভাল হ'ব আৰু এইদৰে মই অলপ অলপকৈ দি মই কৰি আছোঁ আৰু বেছি ৰঙৰ প্ৰয়োজন নহয়ে একেবাৰে কম ৰঙতে কাপোৰ এযোৰ উলিয়াব পাৰি এয়া চাওক কিমান ধুনীয়া লাগিছে নহয়নে বাৰু আৰু ঘণ্টাত আপোনালোকে কেইবেযোৰ কাপোৰ কৰি উলিয়াব পাৰিব আৰু কম সময়ৰ ভিতৰতে কাপোৰবোৰ কৰি উলিয়াব পাৰি আৰু এয়া মই কটন কাপোৰত কৰিছোঁ মিক্স পাটৰ বা পলিপাটৰ কাপোৰতো কৰিব পাৰি বহুত ধুনীয়া লাগিব আৰু মই পিছত কৰিলে বাৰু আপোনালোকক দেখুৱাম আৰু কাপোৰবোৰ কৰি পেলাই ৰ'দত শুকুৱাব লাগে ৰ'দত বা ফেনৰ তলত মই ইয়াক শুকুৱাই কৰিলোঁ আপোনালোকৰ লগত দেখুৱাইছোঁ শ্বেয়াৰ কৰিছোঁ গোটেইখিনি যিখিনি কৰিছোঁ আপোনালোকেও কৰিব পাৰিব আৰু যিসকলে বুজি পোৱা নাছিলে বা ভয় খাই আছিলে স্কিন পেইণ্টিং কেনেকৈ কৰিব পাৰি বা ভালনে বেয়া আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চালে নিশ্চয় বুজি পাব আৰু বহুতেই ভাল আপোনালোকে এইদৰে কৰিব পাৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ আকৌ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে ৰ'ব আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ইউটিউবত যদি চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব আৰু যদি ফেচবুকত চাই আছে প্লিজ পেজটো ফ'ল' কৰি দিব আৰু সকলোকে শ্বেয়াৰ কৰি দিবচোন লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ আকৌ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই লাভ ইউ অল